লার্নার্স, ওয়েলকাম ব্যাক। আজ আমি এই ডিসকাশনে ডিপ্লোমা ইন আর্লি চাইল্ডহুড এডুকেশনের লাস্ট পেপার প্রিপেয়ারিং আর্লি চাইল্ডহুড এডুকেটর্সের ফার্স্ট মডুলের বিষয়ে আলোচনা করি। এই মডুলটির নাম হয়েছে টিচিং প্রফেশন। লেটস স্টার্ট। এই ডিসকাশনত আমি মডুলটির একটা অংশের বিষয়ে আলোচনা করি। সেয়া হয়েছে মিনিং অফ টিচিং, শিক্ষণের অর্থ, ক্যারেক্টারিস্টিক্স অফ টিচিং, শিক্ষণের ক্যারেক্টারিস্টিক্স অর্থাৎ বৈশিষ্ট্য, আর প্রিন্সিপলস অফ টিচিং, শিক্ষণের নীতিসমূহ। আমি সকলে শিক্ষণ বৃত্তিটির জড়িত, আপনার সকলেও এই শিক্ষণ বৃত্তির জড়িত হয়ে আহিছে। গতি আমি এই শিক্ষণ বৃত্তির বিষয়ে বিতংভাবে জানাটো অতিক প্রয়োজনীয়, কিয়নো ই হৈছে আমার জীবনের এক গুরুত্বপূর্ণ অংশ। টিচিং, সাধারণতে আমি টিচিং লার্নিং এই দুটা শব্দ একটা সুরতে ব্যবহার করো, কিন্তু টিচিং লার্নিং একে নহয়, কিন্তু দুটা ওতপ্রোতভাবে সম্পর্কযুক্ত। টিচিং অর্থাৎ শিক্ষণ, আর লার্নিং হৈছে শিকন। আমি শিক্ষক প্রদান করো, গতি আমি শিক্ষক, আর সে আমি শিক্ষক কার্যর জড়িত। আর শিক্ষার্থী সকলে আমি প্রদান করা যুক্ত জ্ঞান আগুয়ালি লয়, আর সে শিক্ষার্থী, আর শিকনের জড়িয়ে আমার এই শিক্ষণ পদ্ধতি ফলপ্রসূ করে তোলে। গতি এই দুটা পদ্ধতি ওতপ্রোতভাবে জড়িত। শিক্ষণ অবিহনে শিকন অর্থহীন, একদরে শিকন হবলে হলেও শিক্ষণের প্রয়োজন। গতি এই শিক্ষণ শিক্ষণ সম্পর্কে বিভিন্নজনে বিভিন্ন মতামত পোষণ করেছে, কিন্তু প্রকৃততে সিম্পল শব্দত কবলে হলে, সহজভাবে কবলে হলে, শিক্ষণ হয়েছে এনেকা একটা প্রক্রিয়া যত এগারী ব্যক্তিয়ে তোর জ্ঞান সমূহ আন কিছু ব্যক্তিক প্রদান করে, আর এই জ্ঞান প্রদান করা যে প্রক্রিয়া, সেই প্রক্রিয়া কিছু পদ্ধতি কিছু সঁজুলির সহায়ত একটা পার্টিকুলার ক্লাসরুমত বা শ্রেণীকোঠাত প্রতিপন্ন করে। টিচিং সম্বন্ধে এডভান অ্যাভিডনে কৈছিল, টিচিং ইজ অ্যান ইন্টারেক্টিভ প্রসেস প্রাইমারিলি ইনভলভিং ক্লাসরুম টক হুইচ টেক্স প্লেস বিটুইন এ টিচার অ্যান্ড পিউপিলস অ্যান্ড অকার্স ডিউরিং সার্টেন ডিফাইনেবল অ্যাক্টিভিটিস। অর্থাৎ শিক্ষক আর শিক্ষার্থীর মাজত শ্রেণীকোঠাত যে আন্তঃক্রিয়া সম্পর্ক স্থাপন হয়, সেই সম্পর্ক হয়েছে শিক্ষণ। আর এয়া একটা পার্টিকুলার কিছু কার্যর জড়িয়ে সেয়া সম্পন্ন হয়। দেন থমাস গ্রিনে কৈছিল, টিচিং ইজ দ্য টাস্ক অফ দ্য টিচার হুইচ ইজ পারফর্ম ফর দ্য ডেভেলপমেন্ট অফ দ্য চাইল্ড। আমি আগৰ মডুল সমূহত পাই আহিছো যে বর্তমান আধুনিক শিক্ষার মূল কেন্দ্রবিন্দু হৈছে শিক্ষার্থী সকল, অর্থাৎ ছাত্র ছাত্রী সকল। হেহে এই এই যে শিক্ষণ, এই যে শিক্ষণ পদ্ধতিত আমি জড়িত, এই শিক্ষণ পদ্ধতির মূল কেন্দ্রবিন্দু শিক্ষার্থী সকল। আর সে থমাস গ্রিনে কৈছিল যে শিক্ষণের প্রধান কার্য হৈছে শিক্ষার্থীর বিকাশ সাধনের বাবে কিছু কার্য সম্পাদন করা। গতি এই দুটা সংজ্ঞার দ্বারা আমি জানিব পারো যে শিক্ষণ হৈছে শিক্ষক আর শিক্ষার্থীর মাজত স্থাপন হওয়া এক আন্তঃক্রিয়া, আর এই আন্তঃক্রিয়ার মূল মূল উদ্দেশ্য হৈছে শিক্ষার্থীর বিকাশ। দেন শিক্ষণ সম্বন্ধে দুটা সাধারণতে দুটা ধারণা প্রচলিত হয়ে আহিছে। এটা হৈছে অটোক্রেটিক অর্থাৎ এককেন্দ্রিক ধারণা, আর আনটি হৈছে ডেমোক্রেটিক অর্থাৎ গণতান্ত্রিক ধারণা। পূর্বতে যেতিয়া আমার শিক্ষা ব্যবস্থা শিশুকেন্দ্রিক নাছিল, তার পূর্বে আমার শিক্ষা ব্যবস্থা আছিল শিক্ষক কেন্দ্রিক, আর সেয়া আসলে শিক্ষক কেন্দ্রিক অর্থাৎ সেয়া আসলে অটোক্রেটিক অর্থাৎ এককেন্দ্রিক শিক্ষণ পদ্ধতি। সেই পদ্ধতি অনুসরি ইয়াত কোৱা হৈছে, টিচার কনসিডার্স হিমসেল্ফ এজ এন আইডিয়াল এন্ড ফুললি ম্যাচিউরড এন্ড রিচ দ্য লার্নার লাইক এ রাফ প্লে। সেই অনুসরি শিক্ষকে নিজকে এজন আদর্শবান আর সম্পূর্ণ পরিপক্ক ব্যক্তি হিসাবে নিজকে গণ্য করে, আর শিক্ষার্থী সকল কেঁচা মাটির তুলনা করেছে। অর্থাৎ শিক্ষার্থী সকল পরিপক্ক নহয়, নিজকে পরিপক্ক হিসাবে গণ্য করি নিজের জ্ঞানে শিক্ষার্থী সকল পরিপক্ক করবলে বিচারে। কিন্তু ডেমোক্রেটিক
ধাৰণা অনুসৰি অৰ্থাৎ শিক্ষাৰ গণতান্ত্ৰিক ধাৰণা অনুসৰি এই ধাৰণা সম্পূৰ্ণ বিপৰীত। এই ধাৰণা অনুসৰি টিচাৰ টিচেছ ইন দ্য ক্লাছ বাই কিপিং ইন ভিউ দ্য নিডছ ইণ্টাৰেষ্ট এবিলিটিছ এণ্ড ফিলিংছ অফ দি ষ্টুডেণ্ট। আমি ইতিমধ্যে শিশুকেন্দ্ৰিক শিক্ষাৰ বিষয়ে পাই আহিছোঁ আৰু আমি জানো যে শিশুকেন্দ্ৰিক শিক্ষা অনুসৰি শিক্ষকে যেতিয়া শিক্ষাদান কৰে তেতিয়া তেওঁ শিক্ষাৰ্থীসকলৰ ইণ্টাৰেষ্ট, আগ্ৰহ, তেওঁলোকৰ প্ৰয়োজন, নীট আদিসমূহৰ প্ৰতি লক্ষ্য ৰাখিব লাগে। আৰু সেই অনুসৰি গণতান্ত্ৰিক শিক্ষা ব্যৱস্থাত শিক্ষকে শিক্ষাৰ্থীসকলৰ এই গুণসমূহৰ প্ৰয়োজনসমূহৰ ওপৰত নিৰ্ভৰ কৰি এইসমূহক গুৰুত্ব প্ৰদান কৰি শিক্ষা প্ৰদান কৰে। দেন এতিয়া আহিছোঁ আমি শিক্ষণৰ কিছুমান কেৰেক্টাৰিষ্টিক্সৰ বিষয়ে আলোচনা কৰিবলৈ। প্ৰথমে কোৱা হৈছে টিচিং ইজ এ পাৰ্পাছফুল এক্টিভিটি হুইচ এণ্ডছ এট ডিজায়াৰ চেঞ্জেছ অফ লাৰ্ণাৰ্ছ বিহেভিয়াৰ। শিক্ষণ হৈছে এক উদ্দেশ্যমুখী কাৰ্য আৰু এই উদ্দেশ্য এইবাবে পালন কৰা হয় যাতে শিক্ষাৰ্থীসকলৰ মাজত কিছুমান চেঞ্জ পৰিৱৰ্তন সাধন হয়। আমি জানো যে শিক্ষা মানে হৈছে মডিফিকেশ্যন অফ বিহেভিয়াৰ, লাৰ্ণিং মানে হৈছে মডিফিকেশ্যন অফ বিহেভিয়াৰ। সেয়েহে শিক্ষণৰ প্ৰধান উদ্দেশ্যই হৈছে শিক্ষাৰ্থীৰ মাজত কিছু পৰিৱৰ্তন সাধন কৰা। দেন টিচিং ইজ এন ইণ্টাৰেকশ্যন বিটুইন এ টিচাৰ এণ্ড হিজ পিপলছ। আমি এই বিষয়ে আগৰ সংজ্ঞাটিৰ পৰা জানিব পাৰিছোঁ যে শিক্ষণ হৈছে এটা শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত স্থাপন হোৱা এক সম্পৰ্ক, এক আন্তঃক্ৰিয়া। দেন টিচিং ইজ এ ছ'চিয়েল এণ্ড প্ৰফেশ্যনেল প্ৰচেছ ইন হুইচ টিচাৰ এপ্লাইড হিজ প্ৰফেশ্যনেল স্কিল অন দ্য টিচিং। আমি এই মডিউলৰ পিছৰ ফালে বৃত্তিৰ বিষয়ে আলোচনা কৰিম আৰু সেই অনুসৰি শিক্ষণ হৈছে এটা বৃত্তি আৰু শিক্ষকে তেওঁৰ বৃত্তিগত কৌশলসমূহ প্ৰয়োগ কৰি শিক্ষাৰ্থীসকলক কিছুমান জ্ঞান প্ৰদান কৰে। সেয়েহে কোৱা হৈছে যে হি এপ্লাইজ হিজ প্ৰফেশ্যনেল স্কিল। দেন টিচিং ইজ এ প্ৰচেছ লিডিং টু দ্য ডেভেলপমেণ্ট অফ দ্য চিলড্ৰেন অৰ লাৰ্ণাৰ্ছ। যিহেতু আমি শিক্ষাৰ্থীসকলৰ লগত জড়িত, গতিকে আমাৰ শিক্ষণ শিক্ষাৰ্থীসকলৰ বিকাশৰ লগত জড়িত। Teaching is the name of giving scientific shape to the art of teaching with the help of strategies and technique. Ami janu je ba etu kwa hoy je hikon hoise eta kola aru ei kolat ami kisuman bikhek poddhati aru kisuman technique or sahayat ami ya scientific ba baikanik eta dharona pradan korisu. Then teaching is communicative process which fathers by verbal as well as non-verbal medium. অৰ্থাৎ শিক্ষণ হৈছে এটা যোগাযোগৰ প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াত কিছুমান ভাৰ্বেল, ভাষিক বা অভাষিক কিছুমান সংকেতৰ সহায়েৰে আমি শিক্ষাৰ্থীসকলৰ সৈতে সম্পৰ্ক স্থাপন কৰোঁ। দেন এতিয়া আহিছোঁ আমি শিক্ষণৰ কিছুমান নীতিৰ বিষয়ে আলোচনা কৰিবলৈ। শিক্ষণৰ প্ৰথম নীতি হৈছে এক্টিভিটি অৰ্থাৎ কাৰ্য। অৰ্থাৎ যিহেতু আমি কৈছোঁ যে শিক্ষণ হৈছে এটা বৃত্তিমুখী আৰু সামাজিক তথা ব্যক্তিগত প্ৰক্ৰিয়া, কিয়নো ইয়াত শিক্ষকজনৰ ব্যক্তিগত চৰিত্ৰ প্ৰতিফলিত হৈ পৰে। গতিকে শিক্ষকে নিজৰ কিছুমান কৌশল প্ৰয়োগেৰে শিক্ষাৰ্থীসকলৰ মাজত আন্তঃক্ৰিয়া স্থাপন কৰে আৰু তাৰ বাবে তেওঁ কিছুমান কাৰ্য সম্পন্ন কৰিবলগীয়া হয়। গতিকে ই হৈছে এক কাৰ্য আৰু এই কাৰ্য শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত স্থাপন হয়। দেন প্ৰিন্সিপাল অৱ ইণ্টাৰেষ্ট আগ্ৰহৰ নীতি। এজন শিক্ষকে যেতিয়া শিক্ষাৰ্থীসকলৰ লগত ক্লাছ সম্পৰ্ক স্থাপন কৰে বা জ্ঞান প্ৰদান কৰে তেতিয়া তেওঁলোকৰ আগ্ৰহ আৰু প্ৰয়োজনসমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰা উচিত। সেয়েহে আপোনালোকেও বা আমিও এজন শিক্ষক হিচাপে সদায় আমাৰ শিক্ষাৰ্থীসকলৰ আগ্ৰহৰ ওপৰত গুৰুত্ব আৰোপ কৰাটো প্ৰয়োজনীয়। দেন প্ৰিন্সিপাল অৱ লিংকিং উইথ লাইফ। যিহেতু আমাৰ জীৱনত কি কৰিছোঁ কি নাই কৰা সেই সম্পৰ্কে আমি সকলোৱে সচেতন, সেয়েহে যেতিয়া আমি এটা শ্ৰেণীকোঠাত শিক্ষা প্ৰদান কৰোঁ তেতিয়া আমি সদায় আমাৰ শিক্ষণ প্ৰক্ৰিয়াক আমাৰ বিষয়বস্তুক শিক্ষাৰ্থীসকলৰ প্ৰেক্টিকেল জীৱনৰ লগত এটা সম্পৰ্ক স্থাপন কৰিবলৈ প্ৰয়াস কৰিব লাগে। যেতিয়া আমি তেওঁলোকক কিছুমান প্ৰেক্টিকেল উদাহৰণ দিওঁ, জীৱনৰ উদাহৰণ দিওঁ, তেতিয়া সেই শিক্ষা তেওঁলোকৰ বাবে চিৰস্মৰণীয় হৈ ৰয় আৰু সেই শিক্ষাৰ প্ৰভাৱ তেওঁলোকৰ ওপৰত বিশেষভাৱে পৰে।
দেন প্রিন্সিপাল অফ ডেফিনিট এইম। অফকোর্স এইটো হৈছে শিক্ষণৰ এক অতি গুৰুত্বপূৰ্ণ নীতি, কিয়নো আমি যেতিয়া এটা ক্লাছৰুমত ক্লাছ কৰিবলৈ যাওঁ, শিক্ষা প্ৰদান কৰিবলৈ যাওঁ, তেতিয়া আমি সদায় এটা লক্ষ্যৰ আগত ৰাখি যাওঁ যে আজি আমি শিক্ষাৰ্থীখিনিক এইখিনি জ্ঞান প্ৰদান কৰিম। গতিকে শিক্ষণ কেতিয়াও অৰ্থহীন বা উদ্দেশ্যহীন হ'ব নোৱাৰে, আৰু যি শিক্ষণ উদ্দেশ্যবিহীন হয় সেই শিক্ষা কেতিয়াও ফলপ্ৰসূ হ'ব নোৱাৰে। সেয়েহে এজন শিক্ষকে বা আপোনালোকে সদায় শিক্ষা প্ৰদান কৰাৰ পূৰ্বতে আপোনালোকৰ শিক্ষণৰ উদ্দেশ্য নিৰ্ধাৰণ কৰা উচিত। দেন প্ৰিন্সিপাল অফ ছিলেকশ্যন। অফকোৰ্ছ আমি আমাৰ শ্ৰেণীকোঠাত আমাৰ শিক্ষণৰ জৰিয়তে কোনসকল শিক্ষাৰ্থী লাভৱান হৈছে আমি সেয়া চিনাক্ত কৰিব পাৰোঁ। আমি আৰু আমি তেওঁলোকৰ শিকণৰ মানদণ্ড আৰু শিকণৰ এমাউণ্টৰ ওপৰত নিৰ্ভৰ কৰি আমি তেওঁলোকক কিছুমান শ্ৰেণীত ভাগ কৰিব পাৰোঁ। বা ঠিক আৰু শিক্ষা প্ৰদান কৰিবৰ বাবেও আমি আমাৰ বিষয়বস্তু কিছুমান বিশেষভাৱে চিনাক্ত কৰি উলিয়াব লাগিব। আমি কি মেথড ইউজ কৰিম, আমি কি ৰিচোৰ্চ ইউজ কৰিম, বা আমি কি খেলনীয়া শিক্ষাবস্তু বা কি শিক্ষণ সঁজুলি আমি ক্লাছৰুমত ব্যৱহাৰ কৰিম, সেই সম্বন্ধে আমি সদায় সচেতন হ'ব লাগিব। দেন প্ৰিন্সিপাল অফ প্লেনিং। এই নীতিটি হৈছে শিক্ষণৰ আটাইতকৈ গুৰুত্বপূৰ্ণ নীতি। যেতিয়া আমি এটি ক্লাছৰুমত শিক্ষা প্ৰদান কৰিব যাওঁ, তেতিয়া আমি এটা উপযুক্ত আৰু নিৰ্দিষ্ট লক্ষ্য আগত ৰাখি যাব লাগিব। কিন্তু লক্ষ্যৰ আগত ৰখাৰ আগতে আমি কৰিব লাগিব সু পৰিকল্পনা, আৰু সু পৰিকল্পনাহে আমাক এজন প্ৰকৃত শিক্ষক হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ আমাক সুযোগ প্ৰদান কৰিব। দেন ডিভিজন। আমি আমাৰ শিক্ষাৰ্থীসকলৰ মাজত এটা ডিভিজন ৰাখিব লাগিব। অৰ্থাৎ অৱশ্যে আমি এইটো কথা সঁচা যে আমি সকলোকে সমানে চাব লাগিব, কিন্তু আমি জানো যে দুটি শিশু একে নহয়। কোনোবা এটি শিশুৱে সোনকালে আয়ত্ত কৰিব পাৰে বা আনটি শিশুৱে নোৱাৰে। সেয়েহে আমি তেওঁলোকৰ শিকণৰ যি গতি, সেই গতিৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকক কিছুমান ভাগত ভাগ কৰিব লাগিব, আৰু আমি তেতিয়াহে তেওঁলোকক ভালকৈ শিক্ষা প্ৰদান কৰিব পাৰিম। দেন ৰিভিজন। অফকোৰ্ছ আমি যেতিয়া আমি কোনোবা এটা শিক্ষা বিষয় যেতিয়া শিক্ষা পাঠ যেতিয়া পাঠদান কৰোঁ বা বিষয়বস্তুৰ জ্ঞান প্ৰদান কৰোঁ, তাৰপিছত আমি সেই পাঠটি এবাৰ পুনৰীক্ষণ বা এবাৰ ৰিভিজন কৰাটো অত্যন্তই গুৰুত্বপূৰ্ণ, কিয়নো এই ৰিভিজনে আমাক আমাৰ শিক্ষণক ফলপ্ৰসূ কৰি তুলিবলৈ লগতে শিক্ষাৰ্থীসকলৰ শিকণ মিনিংফুল কৰি তোলাত সহায় কৰিব। গতিকে শিক্ষাৰ্থীসকল, আজি আমি এই ভিডিঅ' লেকচাৰত টিচিঙৰ অৰ্থাৎ শিক্ষণৰ অৰ্থ, শিক্ষণৰ কেৰেক্টাৰিষ্টিক বৈশিষ্ট্য আৰু আমি ইয়াৰ নীতিসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। মই আশা ৰাখিছোঁ আপোনালোক প্ৰতিগৰাকী এগৰাকী সু শিক্ষক শিক্ষয়িত্ৰী, গতিকে আপোনালোকে এই শিক্ষণৰ বিষয়ে ভালদৰে আয়ত্ত কৰিবলৈ সক্ষম হৈছে আৰু আপোনালোকৰ ব্যক্তিগত জীৱনত এই নীতিসমূহ, এই বৈশিষ্ট্যসমূহ প্ৰয়োগ কৰিবলৈ সক্ষম হ'ব। এই মডিউলৰ বাকী থকা অংশৰ বিষয়ে আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। আজিলৈ ধন্যবাদ।